মাজ আকাশৰ পৰাই হঠাৎ অন্তৰ্ধান হ'ল এখন বিমান। মঙলবাৰে পুৱা 9 বজাত যাত্ৰা কৰিছিল বিমানখনে। উপৰাষ্ট্ৰপতিৰ সৈতে 10 গৰাকী লোক আছিল বিমানখনত। কেইবাটাও উদ্ধাৰকাৰী দলে বিমানখনৰ অৱস্থিতি ধৰা পেলাবলৈ চেষ্টা কৰি আছে যদিও সফল হ'ব পৰা নাই। এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। মাজ আকাশৰ প্ৰায় নাইকিয়া হৈ গ'ল এখন বিমান। উপৰাষ্ট্ৰপতিৰ সৈতে 10 গৰাকী লোকে যাত্ৰা কৰা এই বিমানখনৰ সৈতে বৰ্তমানলৈকে কোনো ধৰণৰ যোগাযোগ কৰিব পৰা নাই। পূৰ্ব আফ্ৰিকাৰ অন্তৰ্গত মলাইৰ উপৰাষ্ট্ৰপতি চাউলুছ চিলিমাৰ সৈতে চৰকাৰী শীৰ্ষ 10 গৰাকী বিষয়াই উক্ত বিমানখনত থকাৰ কথা সদৰি কৰিছে প্ৰশাসনে। মঙলবাৰে পুৱা 9 বজাত যাত্ৰা আৰম্ভ কৰা এই বিমানখন দুৰ্ঘটনাত পতিত হোৱাৰ আশংকা কৰিছে ৰাষ্ট্ৰপতি কাৰ্যালয়ে। এতিয়ালৈকে বিমানখনৰ দুৰ্ঘটনাৰ সন্দৰ্ভত কোনো কথা আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা নাই। কেইবাটাও উদ্ধাৰকাৰী দলে বিমানখনৰ অৱস্থিতি ধৰা পেলাবলৈ চেষ্টা কৰি আছে যদিও সফল হ'ব পৰা নাই। উক্ত বিমানখনত মালোৱাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে যাত্ৰা কৰাৰ কথা আছিল, কিন্তু অন্তিম মুহূৰ্তত এই যাত্ৰা বাতিল কৰা হয়। বিমানখন দেশৰ উত্তৰ প্ৰান্তত অৱস্থিত জুজু নামৰ প্ৰদেশখনত অৱতৰণ কৰাৰ কথা আছিল যদিও লক্ষ্যস্থান পোৱাৰ পূৰ্বে এই অঘটন সংঘটিত হয়। নিউজ ডেস্ক রিপোর্ট, নিউজ 13।